guys, good morning and welcome back to my YouTube channel. আৰু আজি হৈছে কাতি বিহু, তো সকলোকে কাতি বিহুৰ শুভকামনা জনালোঁ। এতিয়া আমি বাবু আৰু মই লুডু খেলিম। আচলতে এইটো মোৰ মাৰ ঘৰৰ পৰা প্ৰথম ব্লগ হয়, তো আপোনালোকে সকলোৱে চাই ভাল পাব আৰু যদি ভাল পায় যদি ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে মোৰ চেনেলটো যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু এতিয়া আমি বাবু আৰু মই খেলিবলৈ লৈছোঁ লুডু। সি ফোনত গেম খেলি আছিল, তো মোৰ এনে আৰু ভাত পানী খাই উঠি বৰ লাগি আছিল অলপ, এনে ফোনত কিবা চাইছিলোঁ, তাৰপিছত ভাবিলোঁ লুডু খেলি লওঁ, সেইকাৰণে এতিয়া আমি লুডু খেলিব থৈছোঁ। তো দেউতাই বজাৰত গৈছিল, তাৰপৰা আনিছে বাদাম, তো এতিয়া যিয়ে জয় হয় সি পাব বাদামৰ টোপোলাটো আৰু যি হাৰে সি মুখ মেলি চাই থাকিব। তো চাই ভিডিঅ'টো শেষলৈ চাই যাওক। আৰু এতিয়া মই জয় হ'লোঁ আৰু বাবু হাৰিলে, আৰু দু এতিয়া ফোনত এনেই আৰু ভিডিঅ' চাই চাই বাদাম খাই আছোঁ। এনে কৈছিলোঁ তাক নিদিওঁ বুলি যদি হাৰ তাক আৰু মই এৰি খামনে। তো এতিয়া বাবু আৰু মই বাদাম খাই আছোঁ আৰু মায়ে গৈছে নামত, আজি বিহু কাৰণে মন্দিৰত নাম ধৰিছে, তো নামলৈ গৈছে। আৰু এতিয়া মা নামৰ পৰা আহি পালে আৰু আমি এতিয়া প্ৰসাদো খাই লওঁ, তাৰপিছত মায়ে আহি চাহ বনালে আৰু আমাৰ ইয়াত নিগনিয়ে খাই আছে বিস্কুট আৰু চাহ, গাখীৰ চাহ, পূৰা একেবাৰে গাখীৰ চাহৰ প্ৰিয় আৰু সি গাখীৰ চাহ বহুত ভাল পায়। আৰু এতিয়া মায়ে বনাব বিলাহী আৰু মাছ, লগতে লোকেল মুৰ্গী, তো স্পেচিয়েলি জোৱাইকৰ বাবে, আমিতো আৰু এতিয়া পাত্তাই নাপাওঁ জোৱাইকাৰ আগত। তো বাবু এইখিনি পেষ্টটো বনাই ল'লে আৰু এতিয়া বাবুক মায়ে কামত লগাইছে, আলু পিঁয়াজ চেলাব দিছে, সি পুৰা কামত লাগিছে। কি কৰিছা? আলু কাটি আছো। আলু কাটিছে বেচেৰাটো, ভাত বনাবা দিছে মায়ে, দে কামত লগা ভণ্টি। মাইনা মাইনা আমার মাইনায় গেম খেলবার টাইমতে তোর বাবু, আর বাকি টাইমত মাইনা বেজে রাতো। যিহেতু আমাৰ ঘৰত সৰু ভণ্টি নাই, তো সেইকাৰণে মাক অকণমান কামত সহায় কৰি দিব লগা হৈ যায় কেতিয়াবা তাৰ। আৰু এতিয়া মাক আদা নহৰু পিচি দিলে মিক্সিত, আৰু এতিয়া গেম খেলি আছে সি এইফালে, আৰু এইফালে মায়ে বনাই আছে লোকেল চিকেন আৰু মাছৰ আঞ্জা দুপৰীয়াৰ বাবে। জোৱাইক আহিব, তো স্পেচিয়েলি জোৱাইকৰ বাবে পূৰা লোকেল মাংসৰ পৰা আঞ্জাখন যেনেকৈ ভাল পায় তেনেকৈ বনাই আছে আৰু। আৰু এতিয়া ভজা মাংস হোৱাৰ পিছত আমাৰ মহাৰাজে ভিডিঅ' আহি ইউটিউবত যি ভিডিঅ' বনাই ইডিট কৰি আছে আৰু মই চাইছোঁ মোৰ পুৰণা ফটোবিলাক ফ্ৰেণ্ডবোৰৰ, তো চাই কিবা মই ঘৰত আহিলে চাওঁৱে বহুত ভাল লাগে, আগৰ দিনবোৰ মনত পৰি যায়। তো এয়া ফুগি চচমুচ আৰু এফালে মাহীহঁত, আৰু প্ৰথমতে দেখালোঁ মোৰ কালি,
আৰু এইবিলাকে আৰু কিবা কিবি আমাৰ সৰুকালৰ ফটো, দেউতা কলেজৰ দিনৰ ফটো, তো বহুত কিবা কিবি। আৰু এতিয়া আমি ভাত পানী খাই ল'লোঁ, হাজবেণ্ডো আহিছিল, অকণমান এনে গৰম লগাৰ কাৰণে ফেনৰ তলত বহি আছিলোঁ আমি। আৰু এতিয়া যাব ওলাইছে, তো বাবুৱে গেট খুলি দিছে ভিনীয়েকক, আৰু মায়ে দি পঠাইছে নেমু টেঙা আমাৰ ঘৰৰে গছত। আৰু এতিয়া বাবু আৰু দেউতা গৈছে বাৰীলৈ লবাব টেঙা ছিঙিব, ঘৰৰ গছত প্ৰথমবাৰ লগা লবাব টেঙা, মাত্ৰ দুটা লাগিছে। মই ক'ত যাম? কাতি বিহু উপলক্ষে আমাৰ গাছৰ টেঙা, গাছৰ লবাব টেঙা। গছডালত দুটাই লাগিছে এবাৰ প্ৰথমবাৰৰ বাবে, তো টেঙাটো এনেদৰে পানীত আমাৰ খালৰ পানীত পৰি যোৱাৰ বাবে তো দেউতাই এনেদৰে তুলি আনিব লগা হৈছে, অকণমান কষ্ট দিছে। ইমান টেষ্টি টেষ্টি লবাব টেঙা, মোৰ যে পূৰা খাব ইচ্ছা গৈছিল কিন্তু খাব নোৱাৰোঁ। তো মায়ে কাটি আছে তামোল, তো বাবুই তুলিলে আমাক ফটো। আৰু এতিয়া সন্ধিয়া চাকি বন্তি লগাব হৈছে, দেউতাই মন্দিৰৰ ভিতৰত সোমাই সেই ভিতৰৰ কামখিনি ৰেডি কৰি আছে, আৰু এইফালে বাবুই বাহিৰত মানে বাটৰ পিনে চাকি বন্তিবিলাক দি দিছে। আৰু এয়া আমাৰ সৰুকৈ মায়ে সৰু গামলাটোত ৰোৱা ধানখিনি, মানে সৰু ধাননি আৰু আমাৰ, তো যিহেতু আমাৰ পথাৰ নাই, খেতি বাতি নাই, তো সেইকাৰণে এনেই আৰু এনেদৰে ভাল লাগিছে। তো এইবিলাক বাবু ৰেডি কৰিলে আৰু লোকবিলাকক লৈ আহিলে প্ৰসাদ খাবলৈ। তাৰপিছত এয়া এতিয়া লবাব টেঙা, কল, কুঁহিয়াৰ, এইফালে বুট মুখ, আৰু এইফালে বৰদেউতা, তাৰপিছত হাজবেণ্ডো সোমাইছিল প্ৰসাদ খাই গ'লগৈ, তো সেইখিনি ৰেকৰ্ড কৰা নহ'ল। আৰু এয়া বাবু পূৰা ভাগৰি জগৰি পূৰা টোপনিত লাল কাল, আৰু সেইফালে মায়ে ভাত বনাই আছে, আৰু এইফালে দেউতায়ো পূৰা টোপনিত, দুয়ো পূৰা টোপনিত ব্যস্ত আৰু টোপনি যাই আছে। মই বহি সিহঁতক চাই হাঁহি আছোঁ, ভাত হ'লে খাম। আৰু আৰু এতিয়া মা আৰু দেউতাই খাই আছে চাহ, আৰু বাবু আৰু মই খাওঁ ভাত। তো দাইল বনাইছে আলু ভাজিৰ লগতে দিনৰে মাংস আঞ্জা আছিল অকণমান, বাবু আৰু মই এতিয়া খাই লওঁ। তো গাইজ, কাতি বিহুৰ আপোনালোক সকলোকে পুনৰবাৰ শুভেচ্ছা জাচিলোঁ, লগতে মোৰ ব্লগটো দিয়াত অকণমান পলম হ'ল যিহেতু মোৰ গাটো অকণমান বেয়া হৈ আছিল। তো গাইজ, আজিৰ ব্লগটো ইমানেই, তো লগ পাম অন্য এটি ব্লগৰ সৈতে, তো আজিলৈ বাই বাই।